ধুনীয়া মিউজিয়ামে কপাইছে রাজ্য। মিয়া মিউজিয়ামৰ প্ৰতিষ্ঠাপক তথা অসম মিয়া পৰিষদৰ সভাপতি মোহৰ আলী আৰু সাধাৰণ সম্পাদক আব্দুল বাটেনক গ্ৰেপ্তাৰ। নামৰূপৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল মিয়া মিউজিয়ামৰ উদ্বোধক তনু থাৰু মিয়াক। গোৱালপাৰাৰ লক্ষীপুৰৰ টাপকাৰভিটা গাঁৱতে স্থাপন কৰা মিয়া মিউজিয়াম মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে কালি চিল কৰি দিয়া হয়। ইয়াৰ পিছতে আৰক্ষীয়ে গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰে মিয়া মিউজিয়ামৰ প্ৰতিষ্ঠাতা অসম মিয়া পৰিষদৰ সভাপতি মোহৰ আলীক। গ্ৰেপ্তাৰৰ পিছতে মোহৰ আলীক নলবাৰী সদৰ আৰক্ষী থানালৈ লৈ অনা হয়। ইফালে ধুবুৰীৰ গৌৰীপুৰৰ নিজ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হয় মিয়া মিউজিয়ামৰ অন্যতম প্ৰতিষ্ঠাপক তথা অসম মিয়া পৰিষদৰ সাধাৰণ সম্পাদক আব্দুল বাটেনক। উল্লেখ্য যে আব্দুল বাটেন ধুবুৰী বি এন মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক। অৱশ্যে আৰক্ষীয়ে এই দুয়োজনকে বেআইনী কাৰ্যকলাপ তথা জেহাদীৰ সৈতে যোগসূত্ৰ থকাৰ সন্দৰ্ভত গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিবলৈ দিয়ে। জেহাদী আৰু মিয়া পৰিষদৰ মাজত যোগসূত্ৰ পাইছে নেকি? আপুনি ক'লে যোগসূত্ৰ পোৱাৰ কাৰণে অনা হৈছে। আমি যোগসূত্ৰ পাইছোঁ কাৰণে তেওঁলোকৰ ষ্টেটমেণ্টত যোগসূত্ৰ পাইছোঁ। সহায় মিয়া মিয়া তেনেকুৱা আমি যোগসূত্ৰ পাইছোঁ, সহযোগ অৰিহণা যোগোৱাৰ আমি সহযোগ পাইছোঁ আৰু সেইকাৰণে সন্তোষজনকভাৱে অনা। ইফালে ডিব্ৰুগড় জিলাৰ নামৰূপৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মিয়া মিউজিয়ামৰ উদ্বোধক তনু থাৰু মিয়াক। তনু থাৰু মিয়া আহোম ৰয়েল ছচাইটিৰ সাংগঠনিক সম্পাদক তথা নাহৰকটীয়া জুনিয়ৰ কলেজৰ অধ্যক্ষ। বিগত বিধানসভা নিৰ্বাচনত তেওঁ নিৰ্দলীয় প্ৰাৰ্থীৰূপে নাহৰকটীয়াৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি শোচনীয়ভাৱে পৰাস্ত হৈছিল। ইফালে তনু থাৰু মিয়াৰ পত্নীয়ে মিয়া মিউজিয়ামৰ উদ্বোধক হিচাপে যোৱা তনু থাৰু মিয়াৰ গ্ৰেপ্তাৰত আশ্চৰ্য প্ৰকাশ কৰিছে। তেওঁতো মিটিং মাৰে, মিটিং মাৰি ভাল পায় তেওঁ সামাজিক, আৰু লগতে এইবিলাক খুব শদিয়াৰ পৰা ধুবুৰীলৈকে ঘূৰি ফুৰে আগৰ পৰাই, মই অহা আগৰ পৰাই তেনেকৈ বুলি ভাবোঁ। এনেকৈ বিশেষটো একো নাই, তেওঁৰ ওচৰত বিশেষ একো নাপায়। অসম আৰক্ষীৰ আইন শৃংখলা বিভাগৰ বিশেষ সঞ্চালক প্ৰধান জি পি সিঙে গ্ৰেপ্তাৰ কৰা তিনিওজনেৰে অলকায়দাৰ ভাতৃ সংগঠন আনচাৰুল্লাহ বাংলা টীমৰ সৈতে সম্পৰ্ক থকাৰ কথা টুইটযোগে উল্লেখ কৰিছে। ইফালে গ্ৰেপ্তাৰ কৰা অসম মিয়া পৰিষদৰ সভাপতি মোহৰ আলী আৰু সম্পাদক আব্দুল বাটেনক নলবাৰী জিলা সদৰ আৰক্ষী থানাত জেৰা কৰি থকা হৈছে। বিয়লিৰ ভাগত যোৱা 17 অক্টোবৰত ঘগ্ৰাপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা দুই জেহাদী হাবেল আলী আৰু আবু ৰেহানক নলবাৰী আৰক্ষী থানালৈ আনি মোহৰ আলী আৰু আব্দুল বাটেনৰ সন্মুখত মুখামুখিকৈ জেৰা কৰা হয়। আৰক্ষীয়ে প্ৰকাশ কৰা মতে ধৃত দুই জাহাদীৰ তথ্যৰ ভিত্তিতে মিয়া মিউজিয়ামৰ প্ৰতিষ্ঠাতা মোহৰ আলী, আব্দুল বাটেন আৰু উদ্বোধক তনু থাৰু মিয়াক গ্ৰেপ্তাৰ কৰা হৈছে। জানিব পৰা মতে তামোলপুৰত গ্ৰেপ্তাৰ কৰা ছাদেক আলী আৰু জেকিবুল হুছেইনকো নলবাৰী সদৰ আৰক্ষী থানালৈ অনা হ'ব। নলবাৰীৰ পৰা কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে গুঞ্জন কলিতা আৰু নাহৰকটীয়াৰ পৰা সৌৰভ বাজৰিয়া, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।